জয় হিন্দ গাইজ। তো আজিৰ এই ভিডিঅ'টো যিসকল কেণ্ডিডেট SSC GT আপকামিং ভেকেঞ্চিৰ কাৰণে ৰৈ আছে তেওঁলোকে এপ্লাই কৰিব 2023 SSC GT ভেকেঞ্চিত আৰু তেওঁলোকে মেডিকেলৰ কাৰণে যেহেতু নিজকে প্ৰিপাৰেশ্যন কৰিব লাগিব অৰ্থাৎ মেডিকেল কেনেধৰণে পাছ কৰিব তো সেই বিষয়ে মই আপোনালোকক জনাম। যিহেতু মই মেডিকেল দিছিলোঁ আৰু মেডিকেলত মোৰ যিখিনি এক্সপিৰিয়েঞ্চ হৈছে আৰু মই কেনেকৈ আগতীয়াকৈ নিজকে প্ৰিপাৰেশ্যন কৰিছিলোঁ মেডিকেলৰ কাৰণে তো সেইখিনি আপোনালোকক জনাম। তো আপোনালোকে যদি ডিফেন্সত জইন কৰিব বিচাৰে মেডিকেল ক্ষেত্ৰত আপোনালোকে কেনেকৈ গুৰুত্ব দিব অৰ্থাৎ আপোনালোকে নিজকে প্ৰিপাৰেশ্যন কৰিব। তো যেহেতু মই SSC GT 2018 চনৰ ভেকেঞ্চিৰ কেণ্ডিডেট হয় আৰু মই বৰ্তমান SSC কনষ্টেবল জব কৰি আছোঁ আৰু মই মেডিকেল এবাৰতে পাছ কৰিছোঁ, মোৰ ৰিমেডিকেল হোৱা নাছিল। তেনেকৈ মানে মই নিজকে কেনেকৈ প্ৰিপাৰেশ্যন কৰিছিলোঁ সেইখিনি জনাম। তো ফাৰ্ষ্টত চাব গ'লে আপোনালোকৰ যিটো SSC GT আমাৰ মেডিকেল চিষ্টেম আছে আপোনালোকে সেইখিনি ভালদৰে চাই ল'ব লাগিব যে আপোনালোকৰ মেডিকেলত কি চেক হয়। তো আপোনালোকে জানে আপোনালোকৰ এক্সৰে কৰিব চাব গ'লে, তাৰপৰা আপোনালোকৰ ব্লাড টেষ্টো কৰিব, ইউৰিন টেষ্ট কৰিব, আপোনালোকৰ চকু ডিষ্টেঞ্চ চাব, কালাৰ ব্ৰাইটনেছ চাব, দাঁতবিলাকো চাই কিছুমান, তাৰপৰা কাণ চাব, নকনি চাব। তো এই মানে মেডিকেলখিনি আপোনালোকৰ যিহেতু সকলোখিনি চেক কৰা হয় তো সেই হিচাপতে আপোনালোকে নিজকে প্ৰিপাৰেশ্যন কৰিব লাগিব। তো ফাৰ্ষ্টত আপোনালোকে নিজকে প্ৰিপাৰেশ্যন কৰিব হ'লে তো ফাৰ্ষ্টত আমি চকুৰ কথাতে আহিছোঁ। তো চকুৰ ক্ষেত্ৰত আপোনালোকে কি কৰিব, আপোনালোকৰ ওচৰে পাঁজৰে যিবিলাক হস্পিটেল থাকে তাতে গৈ আপোনালোকৰ চকুটো আপোনালোকে নিজে পৰীক্ষা কৰি আহিব পাৰিব। তো মই যেতিয়া মেডিকেল দিছোঁ অৰ্থাৎ মেডিকেলৰ আগতে মই মোটামুটি 2 মাহমান আগতে মই প্ৰিপাৰেশ্যন হৈ লৈছোঁ, পূৰা কমপ্লিট মেডিকেল মই নিজেই কৰি লৈছোঁ বুলি ক'ব লাগিব। যেতিয়াৰ কাৰণে যিখিনি মেডিকেল প্ৰয়োজন আছিল গোটেইখিনি কমপ্লিট ডিটেইলছ মই চাই লৈছিলোঁ। তো চিভিল হস্পিটেল আছে, প্ৰাইভেট হস্পিটেল আছে, তাতে গৈ মানে মই SSC GTৰ কাৰণে যিখিনি মেডিকেল প্ৰয়োজন আছিল গোটেইখিনি কমপ্লিট তেনেকৈ মই মেডিকেলটো কোৱালিফাই হ'ব পাৰিছোঁ। তো আপোনালোকে চকুৰ ক্ষেত্ৰতে হওক বা আপোনালোকৰ ENT যিটো দাঁত কাণ নাক মুখ গোটেইখিনি আমাৰ যিটো চাই তো সেইখিনি আপোনালোকে চাই ল'ব পাৰিব। তো চকুৰ কাৰণে আপোনালোকে কি কৰিব, আপোনালোকৰ চিভিল হস্পিটেলত যাব, তাতে গৈ আপোনালোকৰ ডিষ্টেঞ্চটো চেক কৰিব যে আপোনালোকে তাতে যিবিলাক ডক্টৰৰ তাত আপোনালোকে দেখিব চকুৰ ডক্টৰ তাতে যিটো আখৰ থাকে আপোনালোকে আখৰবিলাক ডিষ্টেঞ্চ হিচাপত আপোনালোকে পঢ়িব পাৰে নে নোৱাৰে সেইখিনি আপোনালোকে চাই ল'ব। তাতে ডক্টৰে যিটো জানে তেওঁলোকে চকুৰ কেনেকৈ পৰীক্ষা কৰে সেইটো আপোনালোকে পৰীক্ষা কৰি ল'ব আৰু মেডিচিন পটকৈ আপোনালোকে ইউজ নকৰিব। তো আপোনালোকে তেনেকৈ গৈ পিনে চকুটো নৰ্মেলভাৱে চেক কৰি চাব পাৰে। তো চকুৰ ক্ষেত্ৰত মই কমচে কম 3বাৰ চেক কৰিছোঁ মই। তো মই ওচৰৰ আমাৰ যিটো হেল্থ কেয়াৰ আছিল অৰ্থাৎ হেল্থ চেণ্টাৰ আছিল তাতে গৈ চকু পৰীক্ষা কৰিছোঁ আৰু যিটো গুৱাহাটী মেডিকেল কলেজ আছে তাতো গৈ মই পৰীক্ষা কৰিছোঁ চকু। তাৰপৰা আমাৰ যিটো মই মঙলদৈ ওচৰ হয় মঙলদৈ টাউন, তো তাতে মই মেডিকেলত হস্পিটেলত গৈ চকু পৰীক্ষা কৰিছোঁ। তেনেকৈ মানে চকুৰ ডিষ্টেঞ্চটো চাইছোঁ আৰু যিখন আমাৰ কালাৰ ব্ৰাইটনেছ আছে তো কালাৰ ব্ৰাইটনেছৰ যিখন কিতাপ আছে তো সেই কিতাপখনো মই মেডিকেল হোৱাৰ আগতে গোটেইখিনি চাই লৈছোঁ। তেনেকৈ আপোনালোকে কালাৰ ব্ৰাইটনেছৰ বুকখন নিজে কিনিবও পাৰে, অনলাইনত আজিকালি পায়, তাৰপৰা ইউটিউবতো কিছুমান চাব পাৰে আপোনালোকে। তাৰপৰা আপোনালোকে যিটো মেডিকেল আছে আপোনালোকে হস্পিটেলবিলাকত গৈ আপোনালোকে কালাৰ ব্ৰাইটনেছৰ বুকখন আপোনালোকে চাই পিনে নিজকে পৰীক্ষা কৰি চাব পাৰি। চকুৰ ক্ষেত্ৰত কৈছোঁ মই। আৰু ডক্টৰৰ কিছুমান মেডিকেলত আপোনালোকক নিদিব পাৰে, আপোনালোকে ক'ব লাগিব যে ছাৰ কালাৰ ব্ৰাইটনেছৰ কিতাপখন আছে নেকি বুলি পিনে আপোনালোকে সুধিব লাগিব, তেতিয়া আপোনালোকক উলিয়াই দিব কিতাপখন। তেনেকৈ মই গুৱাহাটী মেডিকেল কলেজ হস্পিটেল আছে তাতো মই চকুৰ ডিষ্টেঞ্চ চাইছিলোঁ আৰু কালাৰ ব্ৰাইটনেছ চাইছিলোঁ। তাৰপৰা আমি মঙলদৈত চাইছিলোঁ, মই আমাৰ ওচৰে পাঁজৰে যিখন হস্পিটেল আছিল তাতো মই চাইছিলোঁ। তেনেকৈ মানে চকুৰ ক্ষেত্ৰত মই 3বাৰ চেক কৰিছোঁ, কিন্তু মই মেডিচিন ইউজ কৰা নাই। মই সকলোখিনি ঠিকে পাইছিলোঁ, মই তেনেকৈ চকুৰখিনি ক্লিয়াৰ কৰিছিলোঁ। তাৰপৰা নাকৰ ক্ষেত্ৰতো মই চেক কৰিছিলোঁ নাকত চাইনিজ আছে নেকি, তো আপোনালোকে তেনেকৈ চাব পাৰিব ENT ডক্টৰৰ তাত গৈ পিনে। আৰু আপোনালোকে ইমান পইচা খৰচ কৰিব প্ৰয়োজন নাই, আপোনালোকে চিভিল ডক্টৰ তাত যাব, যিবিলাক আপোনালোকৰ চিভিল হস্পিটেল আছে তাতে আপোনালোকে গোটেইখিনি পাই যাব। ENT ডক্টৰবিলাক আপোনালোকে পাই যাব। আপোনাৰ নাকত চাইনিজ আছে নেকি আপোনালোকে চাব পাৰিব আৰু কাণৰ ক্ষেত্ৰতো আপোনালোকে চাব পাৰিব তো কাণত কিবা প্ৰব্লেম আছে নেকি, তেনেকৈ আপোনালোকে ধুনীয়াকৈ সেইখিনি চাই ল'ব পাৰিব। আৰু দাঁতৰ ক্ষেত্ৰতো আপোনালোকে, মই দাঁতৰ এতিয়া এটা দাঁত অকণমান বেয়া আছিল, মই এইটো প্লাষ্টাৰ কৰি লৈ গৈছিলোঁ, মই দাঁতকেইটা চাফা কৰি লৈ গৈছিলোঁ। তো তেনেকৈ আপোনালোকে এইখিনি কৰিব পাৰিব। তো তাৰপৰা আমাৰ বাকী যিবিলাক এক্সৰে আছিলে তো এক্সৰেটো মই চিভিল হস্পিটেল কৰি পিনে চাই গৈছিলোঁ। এক্সৰেটো মই 20 টকাত এক্সৰে কৰি চাই গৈছোঁ যে মোৰ কিবা প্ৰব্লেম আছে নেকি চেষ্টৰ ক্ষেত্ৰত, তেনেকৈ কোনো প্ৰব্লেম নাছিল, তেনেকৈ মোৰ এক্সৰেটো নৰ্মেল আছিলে। তো তাৰপৰা মই ইউৰিন টেষ্ট কৰিছিলোঁ চিভিল হস্পিটেলতে। ইউৰিন টেষ্টতো মোৰ তেনেকৈ ইমান পইচা খৰচ হোৱা নাই, চিভিল হস্পিটেলত কৰিছোঁ, আপোনালোকে পইচা পাতি নলয়। তেনেকৈ চিভিল হস্পিটেলত ইউৰিন টেষ্ট কৰি মই ইউৰিনখিনি চেক কৰি গৈছিলোঁ, তেনেকৈ ইউৰিনটো মোৰ ঠিকেই আছিলে। তেনেকৈ তাৰপিছত মই নেক্সট ব্লাড টেষ্ট কৰিছিলোঁ আৰু ব্লাড টেষ্টত মোৰ এটা কম আছিল, যিটো হিমগ্ল'বিন আছে। তো হিমগ্ল'বিন কম আছিলে মোৰ ব্লাড টেষ্টত। তো হিমগ্ল'বিনৰ কাৰণে মোৰ বহুত টেনশ্যন আছিলোঁ। মোৰ যিটো নৰ্মেল মানুহৰ 13 পইণ্টলৈকে থাকিব লাগে চাগে হিমগ্ল'বিনটো, মই একজেক্ট পাহৰি গৈছোঁ। তেনেকৈ মোৰ মোটামুটি 2 পইণ্ট কম হৈ আছিল হিমগ্ল'বিনটো নৰ্মেলৰ কাৰণে। তো তাৰপৰা মই বহুত টেনশ্যনত হৈছিলোঁ হিমগ্ল'বিন যিটো
ঔষধ পায় হিমোগ্লোবিন টনিক এটা আছে কিবা তেনেকৈ সেইটো মই খাইছিলোঁ তাৰপিছতে আকৌ আমাৰ যিটো নৰ্মেল শাক পাচলি কিছুমান খাইছিলোঁ বিটবিলাক বিশেষকৈ বহুত খাইছিলোঁ মই তেনেকৈ মানে কিছুমান খোৱা লোৱাৰ ক্ষেত্ৰতে কৰি পিনে মই হিমোগ্লোবিনটো ঠিক কৰিব পাৰিছিলোঁ আৰু সেইখিনি কৰোঁতে আকৌ টাইম লাগে দেচোন হিমোগ্লোবিনবিলাক বঢ়োৱাৰ ক্ষেত্ৰত তেনেকৈ আপোনালোকে মেডিকেলৰ আগতে আপোনালোকে নিজকে চাই ল'ব এমাহমান আগত যাতে কিবা যদি আপোনালোকৰ কম থাকে শৰীৰটোত আপোনালোকে যাতে সেইখিনি পৰিপূৰ্ণ কৰিব পাৰে তেনেকৈ আপোনালোকে একমাহমান আগতে মেডিকেলটো আপোনালোকে চাই ল'ব তো তেনেকৈ মই চাইছিলোঁ হিমোগ্লোবিনটো মই ঠিক কৰিছিলোঁ তো তাৰপিছত এক্সৰে কৰিলোঁ ইউৰিন টেষ্ট কৰিলোঁ চকু কাণ নাক দাঁত গোটেইখিনি মই চেক কৰিলোঁ তো বিশেষকৈ সেইখিনি ইম্পৰ্টেণ্ট বাকী শৰীৰটোত আৰু কিবা বেমাৰ থাকিলে আপোনালোকে সেইখিনি ক্লিয়াৰ কৰি ল'ব তো তেনেকৈ মই নিজকে প্ৰিপাৰেশ্যন কৰিছিলোঁ আপোনালোকে চিভিল হস্পিটেল ইউজ কৰিব পাৰে বা কিছুমান প্ৰাইভেট হস্পিটেল আপোনালোকে ইউজ কৰিব পাৰে আপোনালোকে মেডিচিন ইমান সোনকালে ইউজ নকৰিব যদি আপোনালোকৰ বেমাৰ আছে সেইটো তেতিয়াহে আপোনালোকে মেডিচিন ইউজ কৰিব ডক্টৰৰ পৰামৰ্শ লৈ পিনে তেনেকৈ মানে আপুনি একমাহমান আগতে প্ৰিপাৰেশ্যন কৰি ল'ব মেডিকেলৰ কাৰণে তেতিয়া আপোনালোকে কোৱালিফাই হ'ব পাৰে আৰু মই যেতিয়া মেডিকেল দিছিলোঁ মেডিকেলৰ সময়ত মোৰ এটা প্ৰব্লেম হৈছিলে তো মেডিকেল আমাৰ এছাম ৰাইফলত হৈছিলে তেজপুৰত এসপ্তাহ মেডিকেল হৈছিলে আমাৰ তো এসপ্তাহ মেডিকেলত আমাৰ বহুত মানে প্ৰব্লেম হৈ গৈছিলে মেডিকেল কি হ'ব কি নহ'ব তেনেকৈ মানে এসপ্তাহ কণ্টিনিউ আমি তেনেকৈ পাৰ কৰিছিলোঁ মেডিকেলৰ সময়ত তো ফাৰ্ষ্ট যেতিয়া মেডিকেল হৈছিলে মেডিকেলৰ সময়ত মোৰ কাণ চেক কৰিছিলে তো কাণত মোৰ যিটো মেচিন আছে মেচিনটো মেম এজনে ইমান জোৰকৈ ভিতৰত সোমাই দিছিলে মানে মই মানে একদম বিষত থাকিব পৰা নাছিলোঁ যে মই যদি চিঞৰি দিলোঁ হয় বা কিবা অকণমান মুখৰ পৰা শব্দ ওলাই দিলোঁ হয় তেতিয়া লগে লগে মোক ৰিমেডিকেল দিলা হয় কিন্তু মই ধৈৰ্য ধৰি এইখিনি থাকিলোঁ তেনেকৈ মানে বাইদেউ চেক কৰিলে কাণখন তাৰপিছতেও মানে একো প্ৰব্লেম নাপালে আৰু ময়ো কষ্ট কৰি তেনেকৈ সহ্য কৰি থাকিলোঁ তাৰপিছত তেনেকৈ মই কাণৰ ক্ষেত্ৰত পাছ হৈ গ'লোঁ আৰু মোৰ কাণৰ এইখিনি নৰ্মেল একো প্ৰব্লেম নাছিলে কিন্তু সিহঁতে মানে মেচিনটো একেবাৰে ভিতৰলৈকে সোমাই দিছিলে তেনেকৈ মানে মোৰ অকণমান অসুবিধা হৈছিল দুখ পাইছিলোঁ মই কিন্তু মই একো নক'লোঁ মুখৰ পৰা একো এটা শব্দ নোলালোঁ তাৰপিছত তেনেকৈ মই সেইখিনি পাছ হ'লোঁ তো সেইটো মেডিকেলৰ পৰা ওলাই অহাৰ পিছতে মই আকৌ কাণখন এনেকৈ কৰি চাইছোঁ যে তেজ ওলাইছে নেকি কিবা হৈছে নেকি এনেকৈ কৰি চাইছোঁ ভয় লাগি গৈছিলে মানে কাণখন বিষ হৈ থাকিল মোৰ এদিনলৈকে তো তেনেকৈ কিছুমান আপোনালোকে নিজেই টেকটিক ইউজ কৰিব লাগিব বুলি ক'ব লাগিব তো সেইখিনি মই কৰিছিলোঁ তাৰ উপৰিও মোৰ যিটো হাতত ঘাম পানী ওলায় তো সেইটোৰ মোৰ প্ৰব্লেম হৈছিলে যেতিয়া আমাৰ ফাৰ্ষ্ট মেডিকেল হৈছিলে ফাৰ্ষ্ট দিনাখন মোক হাতত লিখিছিল যে হাতত আৰু মোৰ এইটো ভয়ৰ ক্ষেত্ৰতে হৈছিলে চাগে তেতিয়া ঠাণ্ডা দিন আছিলে ঘাম পানী ওলাই আছিল তেনেকৈ হাতৰ ক্ষেত্ৰত তেওঁলোকে দিছিলে যে হাতত ঘাম পানী ওলাই এইটো মেডিকেল কি বুলি কয় মই এইটো পাহৰিলোঁ তো তেনেকৈ মানে হৈছিলে তাৰপিছত মোৰ তেনেকৈ তাতে মই ভাবিছিলোঁ মোৰ ৰিমেডিকেল হ'ব বুলি মই তেনেকৈ বহুত ভয় খাই গৈছিলোঁ যে মোৰ ৰিমেডিকেল হ'ব মোৰ মনটো একেবাৰে ডাউন হৈ গৈছিলে মই কি কৰিম কি নকৰিম তেনেকৈ মানে সেইদিনাখন আমাৰ মেডিকেল শেষ হৈছিলে তো তাৰপিছত আমাৰ নেক্সট আকৌ ফাইনেল লাষ্টত আকৌ এবাৰ মানে চেক কৰিছোঁ আমাৰ মেডিকেলত লাষ্টত কি কৰিছিলে প্ৰথমত যাৰ পইণ্ট লিখিছে য'ত তো সেই বিষয়টো মানে আকৌ এবাৰ লাষ্টত চেক কৰিছিলে তো তেনেকৈ মোৰ লাষ্ট ফাইনেল চেক কৰিছিলে তো তাৰ কাৰণে মই কি কৰিছিলোঁ যেতিয়া আমাৰ মেডিকেল শেষ হোৱাৰ পিছত মোৰ হাতত লিখাৰ পিছতে মই ৰুমত আহিলোঁ ৰুমত অহাৰ পিছত মই মানে ইউটিউবত চাৰ্চ কৰি চালোঁ যে হাতৰ যিটো ঘামপানী আছে সেইটো মানে কেনেকৈ নোহোৱা কৰিব পাৰে বা আমি কেনেকৈ ঠিক কৰিব পাৰোঁ হাতৰ ঘামপানী নোলোৱাকৈ আমি কেনেকৈ ৰাখিব পাৰোঁ তো সেইটো মই ইউটিউবত চাৰ্চ কৰি চালোঁ আৰু মই বহুত টেনশ্যনত পৰি গৈছিলোঁ মই ঘৰতো কৈ পঠাইছিলোঁ যে মই এনেকৈ হাতৰ লিখিলে লগবিলাকো ফোন কৰিছিল সিহঁতকো কৈ পঠালে এনেকৈ হ'ল মানে বহুত চিন্তা হৈ আছিলে মোৰ ৰিমেডিকেল হ'ল বুলি মোৰ মনটো মানে বহুত ডাউন পৰি আছিলে তাৰপিছত মই ইউটিউবত চালোঁ ইউটিউবত মই এটা চলিউশ্যন পালোঁ যে যিটো আমাৰ ঘামপানী ওলায় এইটো নৰ্মেল আপোনালোকৰ ঘামপানীটো সকলোৰে ওলায় কিন্তু সেইটোতে মোক দিছিলে মোৰ অকণমান বেছি আছিল চাগে তো এনেকৈ এতিয়া মোৰ প্ৰব্লেম নাই তো মই কি কৰিছিলোঁ সেইটো চলিউশ্যন কৰাৰ কাৰণে ইউটিউবত মই পালোঁ যে আমাৰ যিটো চূণ আছে আমি যেনেকৈ তামোল খালে চূণ ইউজ কৰোঁ সেই চূণটো লগাই পিনে মানে হাতত গোটেই এনেকৈ লগালি আমাৰ হাতখন শুকান হৈ থাকে আমাৰ ঘামপানীটো নোহোৱা হৈ যায় তো তেতিয়া মই কি কৰিছিলোঁ আমি যেতিয়া বাহিৰত ফুৰিব আহিছিলোঁ মাৰ্কেটত ফুৰিব আহোঁতে লগবিলাকে তামোল খাইছিলে তামোল তেওঁলোকক কিনি দিওঁ আৰু তেনেকৈ মই চূণখিনি লৈ পিনে মই মানে এই যিটো ভিক্সৰ সৰু টেমা আছে ভিক্সৰ টেমাত মই চূণখিনি জমা কৰিছিলোঁ জমা কৰি তেনেকৈ তামোল দোকানৰ পৰা মই চূণখিনি লৈ পিনে ৰাখি থৈছিলোঁ ৰাখি পিনে মই ৰুমত আহি পিনে মই ইউজ কৰি চালোঁ তেনেকৈ মানে হাতখন অকণমান সময় মানে শুকান হৈ থাকে তো তেনেকৈ মই কি কৰিলোঁ যেতিয়া আমাৰ মেডিকেল হ'ল মেডিকেলত গ'লোঁ তাতে মানে গোটেইটো কাপোৰ চাপোৰ গোটেই খুলিবই দিয়ে একদম তেনেকৈ তাতে মই চূণ টেমাৰ হাততে লৈ গৈছোঁ লৈ গৈ পিনে তাৰপিছত যেতিয়া চেক কৰিছে চেক কৰা লাইন গৈ আছে এজনকৈ তো তাৰ দুইজনমান পিছত মই আছিলোঁ তো তেনেকৈ মানে তাৰপিছত যেতিয়া সিহঁতে গ'ল যোৱাৰ পিছত মই চূণখিনি হাতত ওলাই ল'লোঁ
শুকানটো লৈছোঁ, অকণমান পানী মিক্স আছে। তো তেনেকৈ মানে হাতত গোটেই সানি পিনে পূৰা এনেকৈ হাতটো মোহাৰি লৈছোঁ। তেনেকৈ মানে এনেকৈ কৰি হাতখন মানে যিবিলাক চূণ আছে গোটেই নোহা কৰি দিলোঁ। নোহা কৰাৰ পিছত তেনেকৈ মানে হাতখন অলপ গৰম হৈ পিনে শুকান হৈ গ'ল। তাৰপিছত তেনেকৈ মই মানে ডক্টৰৰ তাত মোৰ নাম আহিলে, মোক মাতিলে, তেনেকৈ মোক চেক কৰিলে। চেক কৰি সিহঁতে চালে যে হাতত একো প্ৰব্লেম পোৱা নাই। তেনেকৈ মোৰ বহুত ভয় লাগিছিল, বহুত ধপ কৰি আছিলে। তো তেনেকৈ তেওঁলোকে হাতত চালে, চোৱাৰ পিছতে সিহঁতে মানে মোক পাছ কৰাই দিলে। তেনেকৈ মানে মই হাতৰ চলিউশ্যনটো যিটো খামপানী আছিলে সেইটো মই সমাধান কৰিব পাৰিছিলোঁ, আৰু তেনেকৈ মই এবাৰতে মেডিকেলত পাছ হ'ব পাৰিছিলোঁ। তো তেনেকৈ মই মেডিকেল কোৱালিফাই কৰিছিলোঁ, আৰু বিশেষকৈ মোৰ এনেকৈ ইমান প্ৰব্লেম নাই হাতত। তো আপোনালোকে গম পাব যেতিয়া মেডিকেল দিব যাব, চেক কৰিব, তেতিয়া মানে এটা মনত ভয় ভাৱ আহি থাকে। তেতিয়াই মানে আপোনালোকৰ কিছুমান সৰু সুৰা এক্টিভিটি কিছুমান কৰাৰ ক্ষেত্ৰত দেখা দিয়ে। তেনেকৈ মোৰ হৈছিলে। তো তেনেকৈ মেডিকেলৰ ক্ষেত্ৰত হৈছিলে। তো মই এছাম ৰাইফলত দিছিলোঁ তেজপুৰ মেডিকেলত। তো আপোনালোকক জনাওঁ, আপোনালোকে যেতিয়া মেডিকেল দিব যাব, মেডিকেলৰ এমাহমান আগতে যাতে আপোনালোকে মেডিকেলখিনি গোটেই চেক কৰি লয়, শৰীৰটোৰ আপোনালোকে যাতে আপোনালোকে মেডিকেলখিনি গোটেই চেক কৰি লয় আপোনালোকৰ শৰীৰটোৰ বিষয়ে, যে আপোনালোকৰ মেডিকেলত কি টেষ্ট কৰিব, যিহেতু নটিফিকেশ্যন লিখাই থাকে। তো আপোনালোকে সেইমতে প্ৰিপাৰেশ্যন কৰিলে হ'ল। আৰু যেটি মেডিচিন আপোনালোকে ইউজ নকৰিব, আপোনালোকৰ ডক্টৰৰ পৰামৰ্শ লৈহে আপোনালোকে মেডিচিন ইউজ কৰিব। তো আপোনালোকে আৰু ইউটিউবত কিছুমান মেডিচিন চাই পিনে আপোনালোকে ইউজ নকৰিব, আপোনালোকে মেইন ডক্টৰৰ পৰামৰ্শ ল'ব, তেতিয়াহে আপোনালোকে ইউজ কৰি আপোনালোকৰ যিটো বেমাৰ হৈছে সেইটো আপোনালোকে সমাধান কৰিব। তো আপোনালোক এইখিনি জনালোঁ মোৰ এক্সপিৰিয়েঞ্চৰ হিচাপত। তো মেডিকেল ক্ষেত্ৰত চাব গ'লে আপোনালোকে নিজে প্ৰিপাৰেশ্যন কৰিব লাগিব, যাতে এমাহমান আগতে যদি আপোনালোকে চায়, তেতিয়া আপোনালোকৰ যিবিলাক বেমাৰ থাকে সেইবিলাক আপোনালোকে ছল্ভ কৰিব পাৰিব। সেইটো কাৰণে আপোনালোকক মই এমাহমান আগতে টেষ্ট কৰিব দিছোঁ। আৰু বিশেষকৈ যিসকল SSC আহি আছে 2023 চনৰ আপকামিং ভেকেঞ্চি, তো সিহঁতৰ কাৰণে জনালোঁ। আৰু 21 চনৰ কাৰণে মই জনাব নোৱাৰিলোঁ, কাৰণ মই অকণমান ট্ৰেইনিঙত বিজি আছিলোঁ সেই সময়ত, তেনেকৈ মানে আপোনালোকক ভিডিঅ' দিব পৰা নাছিলোঁ। তো এতিয়া যিকৈ আপকামিং আহি আছে, তো সিহঁতৰ কাৰণে জনালোঁ ভিডিঅ'টো মেডিকেলৰ ক্ষেত্ৰত। তো আপোনালোকে তেনেকৈ নিজকে প্ৰিপাৰেশ্যন কৰিব পাৰিব। আৰু পইচা পাতি অকণমান খৰচ হয় বাৰু, অহা যোৱা কৰাৰ পৰা আদি কৰি কিছুমান ডক্টৰ প্ৰাইভেটত দেখালে তেনেকৈ আপোনালোকৰ অকণমান পইচা পাতিৰ প্ৰয়োজন হ'ব। বেছি নালাগে, আপোনালোকৰ 5-6 হাজাৰ টকাৰ ভিতৰত আপোনালোকৰ হৈ যায় গোটেইখিনি। তেনেকৈ এইখিনি আপোনালোকক জনালোঁ। তো আপোনালোকে যে ভিডিঅ'টো চাই ভাল পালে, কিবা যদি শিকিব পাৰিলে, তেনেহ'লে আপোনালোকে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু আমাৰ চেনেলটোৰ লগত জড়িত হৈ থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, যাতে আগলৈ যিবিলাক ভিডিঅ' আহি থাকে আপোনালোকে পাই থাকে। আৰু আপোনালোকে কমেণ্ট কৰি জনাব কিবা যদি আপোনালোকৰ থাকি গৈছে ভিডিঅ'টোত জানিব লগা, সুধিব লগা আপোনালোকে, তো আপোনালোকে মই ৰিপ্লাই দি দিম। তো জয় হিন্দ গাইজ।